গাইজ আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি আসাম পুলিচ কেনেকৈ এপ্লাই কৰে আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰে ফুল প্ৰচেছ আজি ভিডিঅ'ত দেখুৱাম। বলক, যদি আপোনালোকে এতিয়ালৈকে আসাম পুলিচৰ পদসমূহ এপ্লাই কৰা নাই তেনেহ'লে সোনকালে আপোনালোকে কৰি ল'ব। আৰু বলক মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে নতুন ভিডিঅ' পাই থাকে। গুগল ক্ৰম অপেন কৰিব আৰু ইয়াতে সাৰ্চ কৰিব SLPRB আৰু ইয়াতে সাৰ্চ কৰি দিব। সাৰ্চ কৰি দিয়াৰ পাছত ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগতে ইয়াতে দেখিছেনে এপ্লাই অনলাইন ফৰ কাৰেণ্ট ৰিক্ৰুটমেণ্ট, ইয়াতে এপ্লাই হেয়াৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত ইয়াতে তলত চাওক এপ্লাই অনলাইন, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত যদি আপোনালোকে বৰ্তমানলৈকে ৰেজিষ্ট্ৰেশ্যন কৰি লৈছে তেনেহ'লে আপোনালোকে লগ ইন কৰিব পাৰে, আৰু যিসকলে নতুন ইউজাৰ এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। মই এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰি দেখাম। চ' ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা পেজ অ'পেন হ'ব। ইয়াতে দেখিছে ইনষ্ট্ৰাকশ্যন, ইয়াতে আপোনালোকে পঢ়িব পাৰে। ইনষ্ট্ৰাকশ্যনবোৰ আপোনালোকে পঢ়ি ল'ব আৰু মই ইয়াতে দেখাই আছোঁ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কেনেকুৱা। ইয়াতে চাই লওক, যদি মেল হয় তেনেহ'লে শ্ৰী, যদি ফিমেল হয় ইয়াতে শ্ৰীমতী দিব পাৰে বা অন্য আৰু আছে চাই ল'ব। ইয়াতে নিজৰ মই শ্ৰী দি লৈছোঁ। ইয়াতে নিজৰ নাম ফিল আপ কৰিব, ফাৰ্ষ্ট নেম, তাৰপিছত ইয়াতে যদি মিডল নেম আছে কুমাৰ বা ফিমেলৰ হ'লে কুমাৰী ইয়াতে দি দিব, আৰু ইয়াতে লাষ্ট নেমত যি টাইটেল সেইটো দি দিব, ফাদাৰ নেম দি দিব, তাৰপিছত মদাৰ নেম দি দিব, ফোন নম্বৰ দি দিব, ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ ইয়াতে দি দিব। যদি আপোনালোকে এতিয়ালৈকে এমপ্লয়মেণ্ট এক্সচেঞ্জ বনোৱা নাই নহয় তেনেহ'লে মই আজি এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এই এমপ্লয়মেণ্ট এক্সচেঞ্জৰ লিংকটো দি দিম, কেনেকৈ বনাব লাগে চাই ল'ব। ইয়াতে হাইয়েষ্ট কোৱালিফিকেশ্যন দি দিব নিজৰ যিটো আছে, তাৰপিছতে ইয়াতে প্ৰেজেণ্ট পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট দি দিব যিটো আপোনালোকৰ ডিষ্ট্ৰিক্ট হয়, তাৰপিছতে ইয়াতে জেণ্ডাৰ দি দিব মেল ফিমেল, কাষ্ট কেটেগৰী দি দিব আপোনালোকৰ যিটো কাষ্ট কেটেগৰী হয়, ডেট অফ বাৰ্থ দি দিব, আৰু ইয়াতে ডেট অফ বাৰ্থ কনফাৰ্ম কৰি ল'ব, আৰু ইয়াত আধাৰ কাৰ্ড নাম্বাৰ ফিল আপ কৰি দিব। ফিল আপ কৰি ইয়াত চেকবুকত চেক কৰিব। এয়া ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল, মোৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হ'ল। এতিয়া আপোনালোকে ইয়াতে গ' টু লগ ইনত যাব লাগিব, আৰু গ' টু লগ ইনত গৈ কিনি ফৰ্মখন এপ্লাই কৰিব লাগে। যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন এতিয়ালৈকে কৰা নাই তেনেহ'লে ৰেজিষ্ট্ৰেশ্যনটো এনেধৰণে কৰি ল'ব। তাৰপিছত ইয়াতে চাওক নিজৰ ইয়াতে যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো ইয়াত দি দিব, আৰু ইয়াতে নিজৰ যিটো ফোন নাম্বাৰ সেইটো দি দিব, আৰু ইয়াতে নিজৰ ডেট অফ বাৰ্থ এণ্টাৰ কৰি দিব। তাৰপিছত ইয়াতে লগ ইনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ডিটেইলছবোৰ ইয়াতে আহি যাব, আৰু তাৰপিছত ইয়াতে নেশ্যনেলিটি নিজৰ ছিলেক্ট কৰি ল'ব, ৰিলিজিয়ন ইয়াত ছিলেক্ট কৰি ল'ব, আৰু ইমেইল আইডিটো নিজৰ ইয়াতে দি ল'ব। তাৰপিছতে ইয়াতে নিজৰ ফুল এড্ৰেছটো দি দিব। আৰু ইয়াতে নিজৰ চাই লওক, ইয়াতে পুলিচ ষ্টেশ্যন নিজৰ ছিলেক্ট কৰি ল'ব, ইয়াতে পিনক'ড দি দিব নিজৰ, আৰু ইয়াতে কৰেছপণ্ডেঞ্চ এড্ৰেছ ছেম আজ পাৰ্মানেণ্ট এড্ৰেছ ইয়াতে ক্লিক কৰি দিব যদি ছেম হয়। যদি ছেম নহয় ইয়াতে নেক্সটটো যিটো পাৰ্মানেণ্ট এড্ৰেছ সেইটো ফিল আপ কৰি দিব। আৰু তাৰপিছতে ইয়াতে চাই লওক ডু ইউ হেভ হোম গাৰ্ড সাৰ্টিফিকেট, যদি আপোনালোকৰ হোম গাৰ্ড সাৰ্টিফিকেট আছে ইয়েস দিব,
আৰু কোনটো আছে সেইটো 1 ইয়াৰৰ আছে না 3 ইয়াৰৰ আছে সেইটো সিলেক্ট কৰি দি দিব আপলোড দিব আৰু মই ইয়াতে নো দি দিছো মোৰ নাই তাৰপিছত ডু ইউ হেভ টি ট্ৰাইব যদি টি ট্ৰাইব হয় তেনেহলে ইয়েস দিব যদি নাই নো দিব ডু ইউ হেভ এনসিসি সার্টিফিকেট যদি আপোনালোকে এনসিসি এ বি সি যেটো যিকোনো এটা যদি সার্টিফিকেট আছে ইয়েস দিব যদি মোৰ যদি নাই যদি নো দিছো আর ইউ এন এক্স সার্ভিসম্যান যদি এক্স সার্ভিসম্যান হয় ইয়েস দিব যদি নাই নো দিব 7 প্রসিডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত ইয়াতে চাই লওক ক্লাস এইচএসএলসি ক্লাস 10 ডিটেইলস ইয়াতে 7 কোনখন বৰ্ডৰ পৰা আপুনি 10 পাস কৰিছে এটো বৰ্ডৰ নাম দি দিব ৰোল নম্বৰ ফিল আপ কৰি দিব ইয়াতে ইয়াৰ পাসিং দি দিব পার্সেন্টেজ দি দিব ইয়াতে এইচএস ৰ বৰ্ড দি দিব তাৰ পিছতে ইয়াতে স্ট্ৰীম কোনটো স্ট্ৰীমৰ পৰা পাস কৰিছে এটো দি দিব ইয়াত পাসিং ইয়াৰ পার্সেন্টেজ ইউনিভার্সিটি নেম যদি বিএ গ্ৰেজুৱেচন আপোনালোকে কিহৰ পৰা কোনটো ইউনিভার্সিটি কলেজৰ পৰা পাস কৰিছে এটো দি দিব কোৰ্স কিহৰ পৰা কৰিছে বিএ বিএসসি বিকম যেটো হয় আপোনালোকে দি দিব ইয়াতে ইয়াৰ পাসিং দি দিব পার্সেন্টেজ দি দিব তাৰপিছত এডিশনাল সার্টিফিকেটৰ ইয়াতে ইউনিভার্সিটি ইনষ্টিটিউট যেটো নাম হয় দি দিব কোর্স দি দিব তাৰপিছত ইয়াতে আপোনালোকে ইয়াৰ পাসিং দি দিব পার্সেন্টেজ দি দিব তেনেকৈ দি 7 প্ৰিভিউ ক্লিক কৰি দিব তাৰ পিছতে এনেকৈ ডকুমেন্টবোৰ আপোনালোকে নিজৰ ইয়াতে আপলোড কৰি লব পাসপোর্ট সাইজ ফটো সিগনেচাৰ সার্টিফিকেট অফ এজ প্রুফ এডমিট কার্ড এইচএসএলসি এমপ্লয়মেন্ট এক্সচেঞ্জ রেজিস্ট্রেশন কার্ড আধার কার্ড তাৰপিছতে ইয়াতে চাই লওক কাষ্ট ক্যাটেগরি সার্টিফিকেট পাস সার্টিফিকেট মার্কশিট এইচএসএলসি ক্লাস 10 পাস সার্টিফিকেট মার্কশিট এইচএস অর ক্লাস 12 ইয়াতে চাই লওক এবোৰ আপোনালোকে আৰু ইয়াতে গ্ৰেজুৱেচন সার্টিফিকেট ইয়াতে আপোনালোকে আপলোড দি কিনি 7 প্ৰসিড কৰি দিব